মিয়াৰ নামত ৮ লাখ টকা, কোনে পালে কোনে দিলে, সামাজিক মাধ্যমত ৮ লাখ টকাৰ চৰ্চা, জাতীয় সংগঠনৰ নেতাৰ ফেচবুকতো ৮ লাখ টকাৰ কথা, হঠাৎ ফেচবুকৰ ৱালে ৱালে ৮ লাখ টকাৰ প্ৰসংগ, মৰাণৰ জাতীয় সংগঠনৰ নেতাৰো ফেচবুক ভৰি পৰিল ৮ লাখ টকাৰ কথাৰে। আন কোনোবাই আকৌ লিখিছে ৮ লাখ মানে কি, তাৰ মাজতে একাংশই লিখিছে মৰাণৰ চেপন চকলিয়াৰ বৰলুদ্ধাবা। ইয়াৰ মাজত ফেচবুকত চৰ্চা হৈছে এখন নিমন্ত্ৰণী পত্ৰ, ইটাভাটালৈ শ্ৰমিক অনা সন্দৰ্ভত ৩০টা জাতীয় সংগঠনৰ নেতৃবৃন্দৰ সৈতে উজনি অসমৰ ইটাভাটা মালিকসকলে এখন ধাবাত আলোচনা সভালৈ আমন্ত্ৰণ কৰাৰ চিঠি। জাতীয় জনগোষ্ঠীয় সংগঠনৰ শিৱসাগৰত এখন চিঠি প্ৰদান কৰি তেখেতলোকে এটা আলোচনাত মিলিত হৈছিলে, আৰু আমি সেই আলোচনাৰ পৰাই এটা খবৰ পাইছিলোঁ যে তাত তেনেধৰণৰ এটা কিবা এটা লেনদেন হৈছে বুলি আমি জানিব পাৰিছিলোঁ গোপন সূত্ৰৰ জৰিয়তে। গতিকে আমি আমাৰ তৰফৰ পৰা আমি এটা কথা স্পষ্টভাৱে জনাব বিচাৰিছোঁ, মই নিজে টাই আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতি কাৰ্যকৰী সভাপতি হয়, গতিকে আমাৰ কথা স্পষ্ট, আমি কোনো কাৰণতে এনেধৰণৰ পক্ষপাতি লোৱাৰ যিসকল সংগঠনৰ বিষয়বী আছে তেখেতলোকৰ লগত আমি নাই, এই কথাটো স্পষ্ট কথা। ইফালে উজনি অসমত মিয়াৰ বিৰুদ্ধে আন্দোলন চলি থকাৰ গইনালৈ ৩০ সংগঠনে ৮ লাখ টকাৰে বুজাপৰা কৰিলে নেকি, সেই প্ৰশ্নও উত্থাপন হৈছে। ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে টাই আহোম ছাত্ৰ সন্থা আৰু টাই আহোম যুৱ পৰিষদে। শিৱসাগৰৰ ৩০ জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতাই গোপন আলোচনাত মিলিত হৈ ৮ লাখ টকাৰে বুজাপৰা কৰাৰ অভিযোগ ২ সংগঠনৰ নেতাৰ। নেতৃত্বক যেতিয়া মাতিছে, নেতৃত্বৰ এটা দায়িত্ব আছিলে, নেতৃত্বই কি আলোচনা কৰিলে এইটো ৰাজহুৱা কৰাটো প্ৰয়োজন আছিলে, আৰু তেনেক্ষেত্ৰত বহুত অভিযোগ আমি শুনিছোঁ, সেই অভিযোগসমূহ তেওঁলোকে কিয় কৰিলে এই কথাকেইটা কিন্তু তেওঁলোকক আমি অৱগত কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু সমান্তৰালভাৱে যদি কিবা আলোচনা হৈছে, এই আলোচনা কিন্তু উত্তৰটো ৰাইজে বিচাৰিছে। শিৱসাগৰৰ ৩০ সংগঠনক তেওঁলোকৰ স্থিতি স্পষ্ট কৰিবলৈ আহ্বান জনালে মৰাণৰ জাতীয় জনগোষ্ঠীয় সংগঠনে। আমি কোনো কাৰণতে অসমত তথা উজনি অসমত আমি সন্দেহজনক যিবিলাক মিয়া নাগৰিক আছে তেখেতলোকক আমি কেতিয়াও আমি উজনি অসমত থকাটো আমি কেতিয়াও নিবিচাৰোঁ। ইয়াৰ পূৰ্বে সামাজিক মাধ্যমত ৩০ লাখ টকাক লৈ চলিছিল অন্য এক চৰ্চা, ৰাজনৈতিক স্বাৰ্থত মিয়া বিৰোধী আন্দোলন জাগ্ৰত কৰিবলৈকে এটা ৰাজনৈতিক পক্ষৰ পৰা ৩০ লাখ টকা সৰুকোৱাৰ অভিযোগ উঠিছিল জাতীয় সংগঠনসমূহৰ বিৰুদ্ধে। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট।